সংকটত থলুৱা কাছ বিশ বিধ প্ৰজাতিৰ কাছ আছে অসমত তাৰে ভিতৰত 17 বিধ কাছৰ প্ৰজাতিয়েই বিপন্ন বাকী থকা থলুৱা কাছলৈ ভাবুকি মাতিছে আমেৰিকান কাছয় অসমৰ জলাশয়ত ৰেড ইয়াৰ্ড স্লাইডাৰ কাছ অসমৰ বিভিন্ন জলাশয়ত এতিয়া আমেৰিকাৰ এবিধ কাছ দেখিবলৈ পোৱা গৈছে সৰ্বভক্ষী এবিধ কাছয় দ্ৰুতহাৰত বৃদ্ধি কৰে বংশ যাৰ ফলত সংকট নামিছে অসমৰ থলুৱা কাছলৈ ৰেড ইয়াৰ্ড স্লাইডাৰটো ইয়াতে এতিয়া অসমতো আহি পাইছে অসমৰ পুখুৰীত আমি উগ্ৰতাৰৰ পুখুৰীত মই দেখা পাইছোঁ এই কাছটো সেই কাছটো বিয়পাৰ লগে লগে লোকেল কাছৰ লগত সি ৰিচোৰ্চ লৈ কম্পিট কৰিব আৰু যিহেতু সি খুব হাৰ্ডি খুব মানে ষ্ট্ৰং ইৰ কি হয় এই হাৰ্ডি যোনটো ভাৱ আছে সি যে নিজে যিকোনো ঠাইত থাকিব পাৰে সেইটোৰ কাৰণে আমাৰ প্ৰত্যাহ্বানটো তাতে অসমৰ জলাশয়ত কেনেকৈ আহিল আমেৰিকাৰ এই বিশেষ প্ৰজাতিৰ কাছ তাৰ যোনটো খোৱা বোৱা সেইবিলাক সেইবিলাক সি যি টি খাই থাকিব পাৰে সেইটো কাৰণে সি বিয়পি গৈ আছে তো আমাৰ কাছকেইটাৰ লিমিটেড ফুড চ'ৰ্চ আছে সেইটোৰ লগত যদি কম্পিট কৰা আৰম্ভ কৰে আমাৰ লোকেল কাছ আৰু কিবাভাৱে যদি ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেমত গৈ পায় তেনেহ'লেতো সি প্ৰজনন কৰি ৱাইল্ডত একদম পূৰা পপুলেশ্যন বৃদ্ধি কৰি এই আৰু এইটো হ'ব আজি যদি আমি এইটো লৈ ৰখাবলৈ একো নকৰোঁ ডেফিনেটলি এইটো ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম গৈ হয় দেখিবলৈ ধুনীয়া বাবেই একুৰিয়ামত ৰাখিবলৈ আনে ৰেড ইয়াৰ্ড শ্লাইডাৰ কাছ কিন্তু এই কাছবিধ অতি সোনকালে ডাঙৰ হয় বাবে একুৰিয়ামত ৰাখিব নোৱাৰা হয় আৰু এৰি দিয়ে জলাশয়ত এই প্ৰক্ৰিয়াই এতিয়া ভয়াৱহ ৰূপ লৈছে অসমত যদিহে সময় থাকোঁতে ইয়াক ৰোধ কৰা নহয় তেনেহ'লে এসময়ত অস্তিত্বই নাথাকিব থলুৱা কাছৰ কিবাভাৱে যদি ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেমত গৈ পায় তেনেহ'লেতো সি প্ৰজনন কৰি ৱাইল্ডত একদম পূৰা পপুলেশ্যন বৃদ্ধি কৰি এই আৰু এইটো হ'ব আজি যদি আমি এইটো লৈ ৰখাবলৈ একো নকৰোঁ ডেফিনেটলি এইটো ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম গৈ ভাস্কৰ জ্যোতি ৰিপৰ্ট প্ৰাগ নিউজ